হয়, শিৱসাগৰ জিলাত বৰ্তমান ক্ৰমান্বয়ে জাপানিজ এনকেফেলাইটিছ আৰু এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে। যোৱা 27 জুনত আমি এক বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে শিৱসাগৰ জিলাত এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত 9গৰাকী ব্যক্তি আক্ৰান্ত হৈছিলে বুলি এক বাতৰি প্ৰচাৰ কৰিছিলোঁ, কিন্তু সেইদিনালৈকে জাপানিজ এনকেফেলাইটিছ ৰোগে ইয়াত দেখা দিয়া নাছিলে শিৱসাগৰ জিলাত। কিন্তু যোৱা 10 দিনৰ ভিতৰত শিৱসাগৰ জিলাত বহুকেইগৰাকী ব্যক্তি জাপানিজ এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত আক্ৰান্ত হৈছে আৰু জেই কেছত আক্ৰান্ত হৈছে, আৰু সেইদৰে এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত এগৰাকী ব্যক্তিৰো মৃত্যু হৈছে, 2গৰাকী ব্যক্তি ইতিমধ্যেই ডেংগী ৰোগতো আক্ৰান্ত হৈছে। গতিকে এই সন্দৰ্ভত এই সমগ্ৰ বৰ্তমান কি ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে আৰু কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। শিৱসাগৰ জিলাৰ স্বাস্থ্য বিষয়া আছে আৰু সেইদৰে মেলেৰিয়া স্বাস্থ্য বিষয়া আছে, মেলেৰিয়া বিষয়া আছে। মই বৰ্তমান জানিব বিচাৰিম শিৱসাগৰ জিলাত বৰ্তমান কিমানজন মুঠ আক্ৰান্ত হৈছে জেই আৰু এইছ। বৰ্তমান শিৱসাগৰ জিলাত এই মুহূৰ্তলৈকে আমাৰ 5জন জেইত আক্ৰান্ত হৈছে বুলি আমাৰ ধৰা পৰিছে। 5জনৰ ভিতৰত আমি 5জনে চিকিৎসালয়ত আছিল, চিকিৎসালয়ত থকাৰ ভিতৰত তাৰ 2জন ইতিমধ্যে ৰিলিজ হৈছে, বাকী 3জন আমাৰ চিকিৎসা হৈছে, তেওঁলোকৰ চিকিৎসা চলি আছে। আশা কৰিছোঁ তেওঁলোকৰ সোনকালে আৰোগ্য হ'ব। আৰু AES কেছ আমাৰ এতিয়ালৈকে ধৰা পৰিছে 19জন, 19জন AES, আৰু দুৰ্ভাগ্যজনকভাৱে এজনৰ মৃত্যু হৈছে, তেখেতৰ নাম ধনমুণ্ডা ডিমৌ, তেখেত দুৰ্ভাগ্যজনক তেখেতৰ মৃত্যু হৈছে। এই এইকেইদিনতে হঠাৎ বৃদ্ধি পালে জেই কেছ ওলাইছে, এতিয়া আপোনাৰ যেনেকৈ যদি বাৰিষা হৈছে আৰু বৰষুণ যথেষ্ট পৰিমাণে দিছে, গতিকে আমাৰ মহৰ বংশবৃদ্ধি হৈছে। গতিকে যে আমি জানো যে মহৰ যোগেদিয়ে আমাৰ এইটো এটা ভেক্টৰবৰ্ণ ডিজিজ, গতিকে মহৰ যোগেদি বেমাৰটো ইজনৰ পৰা সিজনলৈ যায়। গতিকে সেই ক্ষেত্ৰত এই মহৰ যিমানে বংশবৃদ্ধি হ'ব সিমানে আমাৰ বেমাৰৰ বিয়পাৰ সম্ভাৱনাটো আমাৰ বেছিকৈ থাকিব। চ' আমি গতিকে সেইখিনি কাৰণে যে মহৰ প্ৰতিৰোধক খেৰ হিচাপে যিখিনি আমি কৰিব লাগে, নিজে যিখিনি কৰিব লাগে এজন ব্যক্তি হিচাপে, আৰু যিখিনি বিভাগীয় তৰফৰ পৰা যিখিনি কৰিব লাগে, আমি সেইখিনি কাম ইতিমধ্যে আৰম্ভ কৰিছোঁ। হয়, যে জাপানিজ এনকেফেলাইটিছ বুলি ক'লে সাধাৰণতে এক ভয় শংকাৰ স্বাভাৱিকতে বিয়পি পৰে, কাৰণ অতিকে যথেষ্ট কষ্ট স্বীকাৰ কৰিব লগা হয় ৰোগীয়ে। কি কি ধৰণৰ পদক্ষেপ লোৱা হৈছে বৰ্তমান এই ৰোগ প্ৰতিৰোধৰ বাবে? এতিয়া আমাৰ যিটো 5টা জেই এনকেফেলাইটিছ জেই কেছ ওলাইছে, তাৰ আমি গোটেইকেইটা এৰিয়াতে আমি এতিয়া গোটেই আইটিভেট কৰিছোঁ, যিটো আঁঠুৱা ঔষধীকৰণ বুলি কয়। আৰু জেই পজিটিভ কেছ ওলালে আমি ফগিং কৰোঁ, আমি গোটেই এৰিয়াটো কভাৰ কৰি দিওঁ, 3টা ৰাউণ্ড ফগিং কৰোঁ। ফাৰ্ষ্ট ৰাউণ্ড ফগিংটো আৰম্ভ হৈ গৈছে আৰু বাকীখিনিয়ে আমি মাছ ব্লাড কালেকশ্যন কৰোঁ, স্লাইড কালেকশ্যন কৰোঁ আৰু সেইকেইটা এৱেৰনেছ। এতিয়া মই আপোনালোকৰ যোগেদি এটা কথা ক'ব বিচাৰিম যে এতিয়া যেতিয়া আমাৰ বৰষুণ বাৰিষা আৰম্ভ হৈ গৈছে, ষ্টেগনেণ্ট ৱাটাৰ পানী যাতে ঘৰৰ আগত জমা হ'ব নিদিয়ে, য'ত মহে কণী পাৰি বংশবৃদ্ধি কৰে। সেইকাৰণে আপোনালোকে যাতে নিজে সচেতন হওক আৰু যদি জ্বৰ হয় ওচৰৰ স্বাস্থ্যকেন্দ্ৰৰ ওচৰত যাওক, যাতে ঘৰতে থাকি এদিন দুদিন জ্বৰ হ'লে মানে আমাৰ প্লিজ এনকেফেলাইটিছ বা এনকেফেলাইটিছ ৰোগত এনেকুৱা হয় জ্বৰ হৈ অচেতন হৈ যাব বহুত সোনকালে হয়। সেইকাৰণে আমাৰ কেছবোৰ সাধাৰণতে যোৱা সপ্তাহতে আহিছে। তো সেইকাৰণে ওচৰৰ স্বাস্থ্যকেন্দ্ৰৰ জ্বৰ হ'লে যাতে যায়, যাতে আমি এৱেৰ হৈ পিনে গোটেইখিনি ট্ৰেক কৰিব পাৰোঁ। হয়, এয়া আছিলে শিৱসাগৰ জিলাৰ মেলেৰিয়া বিভাগৰ বিষয়াৰ ভাষ্য। আৰু এই ধৰণে আচলতে শিৱসাগৰত তেওঁলোকে যদিও কিছু পদক্ষেপ লৈছে, কিন্তু এই ৰোগৰ প্ৰাদুৰ্ভাৱ ক্ৰমান্বয়ে শিৱসাগৰ জিলাৰ ভিন্ন স্বাস্থ্যকেন্দ্ৰৰ এলেকাত বিয়পিবলৈ বৃদ্ধি পাইছে আৰু এক শংকাময় পৰিৱেশে কিছু কিছু অঞ্চলত দেখা গৈছে, ৰাইজ শংকিত হৈ পৰিছে, কাৰণ জাপানিজ এনকেফেলাইটিছ ৰোগ হঠাৎ কেইবাজনো বৃদ্ধি পাইছে। কিন্তু ইয়াৰ পৰা কেৱল ভয় শংকা নকৰি প্ৰতিষেধকমূলক বা প্ৰতিৰোধমূলক কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়া তেওঁলোকে জনাইছে। গতিকে ৰাইজক সজাগ আৰু সচেতন হোৱাৰ আহ্বান জনাইছে স্বাস্থ্য বিষয়ে।